খিনালমাৰা সমষ্টিৰ এইখিনি অঞ্চলৰ বৃহত্তৰ অঞ্চলৰ ৰাইজৰ একমাত্ৰ যাতায়াত যোগাযোগৰ মাধ্যম হৈছে আমাৰ এই ৰাস্তাখন। কিন্তু এই ৰাস্তাখন আজিৰ তাৰিখত আমি জন্ম হোৱাৰ পৰাই দেখিছোঁ এই ইয়াত এখন এনেকুৱা জ্বলন্ত সমস্যা আমাৰ কাৰণে। ইয়াৰ অতিকে দুৰ্ভাগ্যজনক যে আজিৰ তাৰিখতো আমাৰ অত্ৰ অঞ্চলৰ ৰাইজে এই ৰাস্তাৰ কাৰণে আমাক বহুত সময় অপেক্ষা, বহুত সময় নষ্ট কৰিবলগীয়া হৈছে। কাৰণ এইখানে আমি বিভিন্ন সময়ত বিভিন্ন বিভাগত কৈ আহিছিলোঁ যে আমাৰ অত্ৰ অঞ্চলৰ ৰাইজৰ একমাত্ৰ যাতায়াতৰ এই ঝিনঝিৰাম নদীখনৰ ওপৰত এখন RCC দলং ব্যৱস্থা কৰি আমাৰ অত্ৰ অঞ্চলৰ ৰাইজ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা ব্যৱস্থা কৰি দিব লাগে। কিন্তু দেখিছোঁ আজিৰ তাৰিখতো আমাৰ স্থানীয় বিধায়ক ৱাজিদ আলী চৌধুৰী, স্থানীয় সাংসদ বদৰুদ্দিন আজমলকে আদি কৰি এইখন যোৱা বিগত দিগন চৰকাৰ আৰু আজিৰ চৰকাৰে এই দলংখনৰ ইয়াৰ ওপৰত যে এখন দলং নিৰ্মাণ কৰিব লাগে এই ক্ষেত্ৰত তেখেতসকলে কোনো গুৰুত্ব প্ৰদান কৰা নাই, যাৰ কাৰণে আমাৰ অত্ৰ অঞ্চলৰ ৰাইজ, অত্ৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰী, অত্ৰ অঞ্চলৰ ৰোগীসকল, ব্যৱসায় বাণিজ্য কৰা ব্যক্তিসকলে চৰম হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে। আপোনালোকে চাওক আজি যি ডিজিটেল যুগৰ সময়ত, আজি যি উন্নত মানৰ দেশ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি ধৰণৰ কথা কয়, যে যি ধৰণৰ তেখেতসকলে বক্তব্য ৰাখে, ইয়াৰ ওলোটা ছবি আমাৰ উন্নয়নৰ আমাৰ দক্ষিণ আমাৰ সমষ্টিত দেখিবলৈ পাব। যে আজিৰ সময়ত আমি ইমান ব্যস্ততাৰ মাজতো ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা দিয়াৰ সময়তে কওক, ৰোগীসকল হস্পিটেললৈ লৈ যোৱাৰ কথাই কওক, ব্যৱসায় বাণিজ্য কৰা ব্যক্তিসকলৰ কথাই কওক, তেখেতসকলে যাতায়াত যোগাযোগ কৰে এই ইয়াত আহি যিমানে ব্যস্ত নহওক ইয়াত আহি আধা ঘণ্টা, এক ঘণ্টা, 10 মিনিট, 15 মিনিট এনেকুৱা সময় ইয়াত আমি এনেও অপচয় কৰিবলগীয়া হৈছে। বিশেষকৈ আপোনালোকে দেখিব আমাৰ ইয়াত দক্ষিণ আলমাৰা কলেজ আছে, ফুলবাৰীত হস্পিটেল আছে, দক্ষিণ আলমাৰা হস্পিটেল আছে, ছলমাৰা RBP হায়াৰ ছেকেণ্ডেৰী আছে। এইবোৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ এই আমাৰ এই ৰাস্তাৰে গৈ ছাত্ৰ ছাত্ৰীসকল বা ৰোগীসকল চিকিৎসা সেৱা লাভ কৰিব লাগে, ছাত্ৰ ছাত্ৰীসকল লিখা পঢ়া কৰিব লাগে। অথচ এই ৰাস্তাৰ কাৰণে বিভিন্ন সময়ত এনেকুৱা গৰ্ভৱতী মাতৃও যদি যাব লগা হয় তেখেতসকলে ইয়াত যদি যদি ডেলিভাৰী হয় তেখেতসকলৰ কোনো অসুবিধা নাই, মানে চৰকাৰে বা প্ৰশাসনে দেখাৰ কোনো বিষয় নাই, ইয়াতেই হ'ব। কাৰণ নাও সেইফালৰ পৰা আহিব লাগিব, তাৰপৰাহে ব্যৱস্থা কৰিব। গতিকে ইয়া আমাৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক আজিৰ সময়ত যে আমাৰ ৰাইজ এনেকৈ দুৰ্ভোগ ভুগিবলগীয়া হৈছে, ইমান জামৰ যতনা ভুগিবলগীয়া হৈছে, ইয়াতকৈ আমাৰ দুৰ্ভাগ্যজনক কথা একো হ'ব লাগে নে হ'ব লগা নাই। আমি কৈছোঁ যে আপোনালোকে দেখিব যে ৰাতি 8টাৰ পিছত ইয়াত নাও সম্পূৰ্ণৰূপে যাতায়াত যোগাযোগ বন্ধ হৈ যায়। যদি কিবা কাৰণত 9টা বজাত, 10টা বজাত, 11টা বজাত আপোনালোকে এটা পেচেণ্ট লৈ হস্পিটেললৈ ধুবুৰী কি ফুলবাৰী হস্পিটেললৈ যাব লাগে বা ছলমাৰা হস্পিটেললৈ যাব লাগে, ইয়াত কোনো বিকল্পৰ ব্যৱস্থা নাই। গতিকে ৰাইজ কি কৰিব, বিকল্প এনেই চটফটাই থাকিব লাগিব, নহ'লে এনেই জীৱন দিব লাগিব। গতিকে এই এনেবোৰ যন্ত্ৰণা আমাৰ আজিলৈকে বিধায়কগৰাকী বা সাংসদগৰাকী বা চৰকাৰে আজিলৈকে অনুভৱ নকৰিলে।